অসম দেশৰ বিষম কথা। বান নিয়ন্ত্ৰণৰ বাবে কলিয়াবৰত আয়োজন হল ব্ৰহ্মপুত্ৰ পূজাৰ। এই যে দীঘলকৈ সেৱা জনাইছে লোকজন, এখেত কোন ধৰিব পাৰিছে নিশ্চয়? এখেত কলিয়াবৰৰ বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত। কিন্তু বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰীগৰাকীৰ এই ৰূপ কিয় জানেনে? কলিয়াবৰৰ হাতীমূৰাত ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে কলঙেদি সোমাই মথাউৰি ভাঙি প্ৰায় 55খন ৰাজহ গাঁও প্লাৱিত কৰাৰ কথা আপোনাৰ নিশ্চয় মনত আছে। আজিও ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতৰ বাবে জিঅ' বেগৰ অস্থায়ী বান্ধেৰে ব্ৰহ্মপুত্ৰৰ পানী কলঙলৈ সোমোৱাত বাধা প্ৰদান কৰিব পৰা নাই জলসম্পদ বিভাগে। আৰু পৰিণতিত এতিয়া কলিয়াবৰৰ ব্ৰাহ্মণ সমাজে আয়োজন কৰিছে ব্ৰহ্মপুত্ৰ পূজাৰ। আদিকালৰে পৰা ব্ৰাহ্মণসকলে একমাত্ৰ হোম হোমাংগ কৰ্মৰ দ্বাৰা দেৱতাসকলক সন্তুষ্ট কৰিছিল আৰু দেৱতাসকল সন্তুষ্ট হৈ তাৰ ফলপ্ৰাপ্তি কৰিছিল। সেই বিশ্বাসতেই আমি আজি কলিয়াবৰ আঞ্চলিক ব্ৰাহ্মণ সমাজৰ সকলো ব্ৰাহ্মণসকল গোট খাই পেলাই আমি এই হোম যজ্ঞ আৰম্ভ কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ এই শুদ্ধ পূজা আৰু যি পূজাৰ মন্ত্ৰ উচ্চাৰণৰ দ্বাৰা দেৱতাসকল সন্তুষ্ট হৈ পেলাই, বিশেষকৈ প্ৰভু ব্ৰহ্মপুত্ৰ সন্তুষ্ট হৈ পেলাই তেখেতে স্বগৃহলৈ গতি কৰিব। আজিৰ পৰাই যেন আমি কলিয়াবৰৰ সকলো প্ৰাণী আৰু জীৱ জন্তু সুখে শান্তিয়ে থাকিব পাৰোঁ, তাৰ কাৰণে প্ৰভু ভগৱন্তৰ ওচৰত, প্ৰভু ব্ৰহ্মপুত্ৰ আৰু মা দুৰ্গাৰ ওচৰত আমি সেৱা জনাই। আৰু এই পূজাতেই এনেদৰে ব্ৰহ্মপুত্ৰক ক্ষান্ত হোৱাৰ বাবে দীঘল দি সেৱা জনালে বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰীগৰাকীয়ে। নদীৰ প্ৰতি আৰু ৰাইজৰ কুশলাৰ্থে যিখিনি অনুষ্ঠান আয়োজন কৰিছে কলিয়াবৰ ব্ৰহ্ম সমাজৰ প্ৰতি আমি বিধায়ক হিচাপে কৃতজ্ঞতা জনাইছোঁ। আন্তৰিক তেখেতসকলৰ কাৰণে আমাৰ সেৱা যাচিছোঁ, যাতে তেখেতসকলৰ এই মংগল কামনাই যাতে কলিয়াবৰ ৰাইজক আমাক সকলো পধ্যে ইয়াৰ বিপদৰ পৰা উদ্ধাৰ কৰিব পাৰে। কথা হ'ল, যদি ৰাজ্যৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰীগৰাকীয়ে বিজ্ঞান মনস্কতাৰ জলাঞ্জলি দিয়ে, তেন্তে একবিংশ শতিকাৰ অসমত বিজ্ঞান আৰু প্ৰযুক্তিৰ উন্নয়ন কি পৰ্যায়ত আছে সেয়া সহজেই অনুমেয়। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰতিদিন টাইম।